হেল্ল' গাইজ, আপোনালোক সকলোকে মোৰ চেনেল অসমীয়া বুৱাৰী ৰীতাশ্ৰীলৈ পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। কি খবৰ সকলোৱে? আশা কৰোঁ সকলো ভালে আছে, সুস্থ আছে আৰু সকলোৱে নিজৰ নিজৰ পৰিয়ালৰ লগত হেপি আছে। আমাৰো বৰ্তমান সকলোৰে ভাল। মোৰ আপোনালোকে অৱস্থাটো দেখিছেনে, একদম ফাকুৱা খানি পুৰা অৱস্থা বেয়া কৰি দিলে। আজি হ'ল ফাকুৱা, সকলোলৈকে মোৰ ফালৰ পৰা ফাকুৱাৰ বহুত বহুত শুভেচ্ছা থাকিল। সকলোৰে যাতে জীৱনবোৰ সুখ শান্তিৰে ভৰি পৰক ফাকুৱাৰ ৰঙৰ দৰে, তাকে ভগৱানৰ ওচৰত আশীষ বিচাৰিছোঁ। যি কি নহওক, এতিয়া মানে মই নামঘৰত যাব ওলাইছোঁ। যোৱাবাৰ ভিডিঅ'টো আপোনালোকক নামঘৰৰ পৰাই দিছিলোঁ। আহোঁতে মানে নামঘৰত কিবাকিবি নিয়ম কৰে আগৰ দিনৰ, ভাল লাগে সেইবিলাক নিয়মবোৰ চাই ভাল লাগে। সেয়ে আৰু এইবাৰো তেনেকৈ নামঘৰতে যাম আৰু আপোনালোকক অলপ অলপ দেখাবলৈ চেষ্টা কৰিম সকলোখিনি। ভিডিঅ'টো আপোনালোকে চাই থাকিলে গম পাবই, তাতে গৈ আপোনালোকক সকলোখিনি দেখাম, অলপ ফূৰ্তিও কৰিম। যোৱাবাৰ যেনেকৈ কৰিছিলোঁ ভাল লাগিছিলে, এবাৰো যাওঁ তেনেকৈ আৰু। আপোনালোকক ভিডিঅ'টো সকলোখিনি দেখাই থাকিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চাই থাকিলে আপোনালোকে নিশ্চয় গম পাব। মোৰ একদম দেখিছেনে, ঘৰত আহি মানে খান্দি থৈ গ'ল, এনেকৈ গোটেই অৱস্থা বেয়া কৰি থৈ গৈছে। ঠিক আছে, তেতিয়াহ'লে নামঘৰলৈ গৈ থাকোঁ বলক, তাত আপোনালোকক লগ পাই আছোঁ। প্ৰথমতে তাৰপাছত গোটা বনাব আৰু নগৈ চাহ। নামঘৰটো আচলতে ভাঙি থৈছে, মণিকোটটো ভাঙি থৈছে যে, সেই গতিকে এনেকুৱা অৱস্থা হৈছে। পূৰা গোটা বনাবলৈ গাখীৰ ৰেডি কৰি থৈছে, চেনি গাখীৰ চাহ খাইছে সকলোৱে। এইফালে আমাৰ গোটা ৰেডি, ল'ৰা ছোৱালীখন ওপৰত চা। ল'ৰা ছোৱালীখনক খাই দিছে মানে।
ফাকুৱা ভংগ ঘৰলৈ আহি আছোঁ এতিয়া খুৰীহঁতৰ লগত। আজি ফাকুৱা বুলি এয়াই আৰু নামঘৰতে গৈ অলপ ফূৰ্তি কৰিলোঁ সকলোৰে লগত। এইটো দেখিছে পুৰা মানে ই মানে কি সৰু ল'ৰা ছোৱালী দেখিবই নহয়, দেখিছেনে বাৰু? এফালে আহা এফালে লৈ আহা লৈ আহা, এই কামুৰি দিব লৈ আহা, আহা আহা আৰম্ভ আহা আহা আহা। Thank you.